গেলাবিল নদীৰ খহনীয়ে সৃষ্টি কৰিছে ভাবুকি, যাৰ বাবে দেৰগাঁৱৰ এক নং দক্ষিণ দলিজলীয়া গাঁও আৰু দুই নং দক্ষিণ দলিজলীয়া গাঁৱৰ একমাত্ৰ সংযোগী পথটো এফালৰ পৰা গেলাবিল নদীয়ে খহাই নিয়াৰ উপক্ৰম ঘটিছে। ফলত পথটো যাতায়াত কৰিবলৈ এক প্ৰকাৰ সমস্যাৰ সৃষ্টি কৰিছে। জনপ্ৰতিনিধিক আমি বিভিন্ন ধৰণৰ আবেদন নিবেদন কৰিলোঁ, তেওঁলোকে কোনো কাণসাৰ দিয়া নাই। কেইবাবাৰো এইফালে আমি নিমন্ত্ৰণো জনালোঁ, তেওঁ কৈছে এয়া আমাৰ ব্ৰহ্মপুত্ৰ বৰ্ডৰ বিষয়, কিন্তু তেওঁ একো কোনো ব্ৰহ্মপুত্ৰ বৰ্ডক জনাম বুলি কয়। কিন্তু আজি কুপতি এই গৰাখহনীয়াই এই জনসাধাৰণৰ প্ৰতি মানুহখিনিৰ প্ৰতি ভাবুকিৰ সৃষ্টি কঢ়িয়াই আনিছে। হাতৰ মুঠিত এনেদৰে জীৱনটো লৈ দুইখন গাঁৱৰ ৰাইজে যাতায়াত কৰিব লগা হৈছে। ইয়াৰ পূৰ্বে স্থানীয় ৰাইজে বিভাগীয় বিষয়াসকলক বহুবাৰ আবেদন নিবেদন কৰিছে যদিও আজি কুপতি কোনো ধৰণৰ গৰাখহনীয়া ৰোধৰ ব্যৱস্থা কৰা নাই। তেওঁ বাতৰি কাকতৰ শিৰোনামা দখল কৰাতকৈ ক্ষেত্ৰভিত্তিক অধ্যয়ন কৰি যিবোৰ ঠাইত গৰাখহনীয়া চলি আছে, যিসকল মানুহে গৰাখহনীয়াত বাস কৰিছে, সেইসকল মানুহৰ জীৱন নিৰ্বাহৰ ক্ষেত্ৰত গৰাখহনীয়া সোনকালে তেওঁ ৰোধ কৰক। দেৰগাঁৱৰ পৰা ব্যুৰ' ৰিপৰ্ট, নেশ্যন টক্স 24।